ৰষ্টিঙৰ জগতখনৰ পৰা ওলাইয়ে যাম বুলি ভাবিছিলোঁ, কিন্তু নাই। সেইদিনাখনে ইনষ্টাগ্ৰামটো চাই থাকোঁতে আকৌ এজন মক্কেলক দেখা পালোঁ। তো সেই মক্কেলজনকে আজি থ'বলৈ আকৌ এটা নতুন ভিডিঅ' লৈ আহি গৈছোঁ। নমস্কাৰ। বহুত দিনৰ মূৰত মই ৰষ্টিঙৰ জগতখনলৈ ঢাপলি মেলিছোঁ। তো বহুত দিন হ'ল ৰষ্টিং ভিডিঅ' কৰা নাছিলোঁ। তো আজি আকৌ মই ইনষ্টাগ্ৰামত এজন বহুত ডাঙৰ মক্কেলক লগ পাই কিনে ৰষ্টিঙৰ জগতখনলৈ পিছুৱাই আহিলোঁ। তো বন্ধুসকল, বেছি দেৰি নকৰি ভিডিঅ'টোৰ ফালে আগবাঢ়োঁ। তো এইজনে হৈছে আমাৰ ককা, মানে মক্কেলটো। ইনষ্টাগ্ৰামত যিটো মক্কেলৰ কথা কৈছিলোঁ, এইটোৱে হৈছে আমাৰ মাল্টি টেলেণ্টেড ককাটো। আমাৰ এইটো ককা হেনো বোলে মাল্টি টেলেণ্টেড। মানে প্ৰথমতে আমাৰ ককাই কি কৰিছিল, টিকটকত ভিডিঅ' বনাইছিল, মানে টিকটকত হাগিছিল। তাৰপিছত এতিয়া আকৌ ইনষ্টাগ্ৰাম ৰিলছত হাগে, মানে ইনষ্টাগ্ৰামৰ ৰিলছ বনায়। আকৌ আমাৰ ককাৰ হেনো এটা ভ্লগ চেনেলো আছে, মানে আমাৰ ককা বোলে এজন ভ্লগাৰো। তো আহকচোন প্ৰথমে আমাৰ এই ককাৰ, মানে আমাৰ মিষ্টাৰ যি ভাবে ভাবি ল'ব। তো আমাৰ ককাৰ দুটামান ভিডিঅ' আমি আগতে চাই লওঁ, তাৰপিছত বাকীখিনি কথা পাতি তো আমাৰ ককাৰ ভিডিঅ' আজি চাই কিনে শেষ কৰিব নোৱাৰিম। ককাৰ একাউণ্টটোত যাই কিনে যদি আমি ককাৰ ইনষ্টাগ্ৰামৰ ৰিলছ ভিডিঅ'বিলাক চাওঁ, আমি আজি চাই কিনে শেষ কৰিব নোৱাৰিম। যিসোপাহে ভিডিঅ' বনাইছে, ইছ ৰাম। আৰু আমাৰ ককাৰ ভিডিঅ'ৰ কথা ক'ব গ'লে মানে কোৱান্টিটি 100%, কিন্তু কোৱালিটি 0%। মানে কোৱালিটিৰ নামত হাগি দিছে, কিন্তু কোৱান্টিটি বহুত দিছে, বহুত ভিডিঅ' আপলোড কৰিছে, কিন্তু কোৱালিটি 0%। ইনষ্টাগ্ৰামত এনেকুৱা এটা ফিল্টাৰ নাই যিটো নেকি আমাৰ মহিম ককাই ইউজ কৰা নাই। কাৰণ একদম বান্দৰৰ চকুৰ নিচিনা ফিল্টাৰৰ পৰা আৰম্ভ কৰি আমাৰ ককাই আনকি কেতিয়া মৰিব, কোন চনত মৰিব সেইটোও চাইছে ইনষ্টাগ্ৰামৰ ফিল্টাৰ ব্যৱহাৰ কৰি। আপোনালোকে ভিডিঅ' চাই লওক। চাওঁচোন গাঁও ইনষ্টাগ্ৰামত মোৰ মৰা তাৰিখনো কেতিয়া ওলায়। ৰাম, 2050 চনত। বাবা, মই বহুত দীঘলীয়া জীয়াই থাকিম দেই বাৰু, বহুত ভিডিঅ' বনাব পাৰিম। জীয়াই থাকিব পাম বুলি ককাৰ হাঁহিটো চোৱা নাই, কি চুতীয়া হাঁহি মাৰি দিছে ন। কিমান দিন জীয়াই থাকিব পাব, কিমান ভিডিঅ' বনাব। কম ভিডিঅ' সোপা বনাইছে নে, কম হেভি ভিডিঅ' বনাইছে নে ইনষ্টাগ্ৰামত। অ'কে, মই লগাই দিছোঁ হা। ৰেডি, 1 2 3 ষ্টাৰ্ট। এই কি কৰিলা এইবোৰ? তুমি দেখোন মোলৈ চাই ৰহি দিলা। যিটো বয়সত নেকি বাকী ককা আইতাবিলাকে হৰিনাম লৈ জীৱনটো কেনেধৰণে একদম সুন্দৰকৈ পাৰ কৰিছে, সেইটো বয়সত আমাৰ মহিম ককাই কি কৰি আছে, ইনষ্টাগ্ৰামত ধুনীয়া ধুনীয়া ছোৱালী বোৱাৰী বিচাৰি কিনে ৰিলছত ডুৱেট বনাই আছে। আৰে ভাই, অ' ককা, তোৰ কিবা লাজ চাজ বোলা বস্তু আছেনে নাই? তো গাইজ, মই ককাক তোৰ বুলিয়ে ক'লোঁ বা তই বুলিয়ে ক'লোঁ, কাৰণ মই মানুহবিলাকক, আপোনালোকতো নাজানো, মই মানুহবিলাকক বয়স চাই কিনে ৰেচপেক্ট নকৰোঁ। মই মানুহবিলাকক স্বভাৱ চৰিত্ৰ চাই কিনে ৰেচপেক্ট কৰোঁ। গতিকে আপোনালোকে বুজিয়ে পাইছে। বিয়া বাৰু পতা নাই, কিন্তু গাৰ্লফ্ৰেণ্ড এজনী আছে বাৰু। ধুনীয়াই চাগে। তোমাৰ নিচিনা ধুনীয়া নহয়। আচ্ছা, ইছ ৰাম, আমাৰ ককাৰ কিজানি অলপ চেনি খোৱা স্বভাৱটো আছে, হয়নে ককা? অলপমান চেনি খোৱা, অকণমান বোৱাৰীবিলাকৰ লগত অকণমান, হয়নে নহয় কওকচোন? হাঁহিটো চাওক, হাঁহিটো কি চুতীয়া হাঁহি না, কি ধুনীয়া একদম দাঁত দুটা উলিয়াই কিনে কি চুতীয়া হাঁহি দিয়ে। এনি টাইমটো তামোলৰে মুখখন ৰঙাই হৈ থাকে, আৰু সেই ৰঙা মুখেৰে ৰঙা গোলাপী বোৱাৰীবিলাকৰ মুখত যদি এটা চুমা কৰি দিয়ে, ভাৱ নাই কেনেকুৱা মানে ফিলিংছটো। আপোনালোকৰ ফিলিংছ লওক, আপোনালোকে অনুভৱ কৰক। এই আমাৰ মিষ্টাৰ ককাৰ ফিলিংছটো কেনেকুৱা হ'ব, মানে আপোনালোকে অনুভৱ কৰক। যে બોલવાનું છે જેવું આવડે ને એવું. મને ના આવડે એવું. A for A for apple. apple. બીજું બોલો તને હો. જેમ બીજું નહીં બોલવાનું મને. নাতি নাতিনীয়েকৰ বয়সত কৰিব লগা কামবিলাক আজি আমাৰ ককাই দাড়ি চুলি পকি চুলি সৰি যোৱা বয়সত কৰি আছে। कौन है ये लोग? कहाँ से आते हैं? আমাৰ এওঁ অকল ককাই নহয়, আমাৰ এওঁ এজন মাল্টি টেলেণ্টেড লেজেণ্ড বুলি ক'ব পাৰি। আমাৰ মহিম ব্ৰ বুলি ক'লোঁ মই এইবাৰ, মানে ককা নহয় ব্ৰ, মানে মই ৰেচপেক্টটো জানে নহয় কেনেকৈ কৰোঁ। তো আমাৰ ব্ৰক মানে এজন লেজেণ্ড বুলি ক'ব পাৰি, অকল ককাই নহয়, লেজেণ্ড, মাল্টি টেলেণ্টেড লেজেণ্ড। কথা নকবি টান টান নহ'লে মই নাজান
মই এটা কথা ভালদৰে জানো যে এই ভিডিঅ'টো চোৱাৰ পিছত আমাৰ আইতাই আমাৰ যিজন ককাৰ যিজনী আইতা তো আইতাই নিশ্চয় আমাৰ ককাক বাহনীৰে কোবাইছিল আৰু নহ'লে মানে কাজিয়া হ'লেও কৰিছিল বাহনীৰে কোবাই কিজনী খেদি পঠিয়াইছিল ঘৰৰ পৰা কিন্তু আমাৰ ককাৰ স্বভাৱটো আপোনালোকে জানে অলপ চেনি টাইপ আকৌ ঘূৰি আহি কিনে আইতাক কিজানি কৈ দিছে অ' জান ভালটো মই তোমাকে পাওঁ বাট হি ইজ মাই মানে ককাই আকৌ আইতাক এনেদৰে চাল মাৰি দিছে তো এতিয়া আকৌ সেনেকৈ জীয়াই আছে মানে নহ'লে কোনোবা দিনাই দিব জ্বলে আমাৰ ককাৰ কিন্তু এই চেনি স্বভাৱটোৰ কাৰণে আজিলৈকে এনেকৈ যিকোনো বোৱাৰী ছোৱালীৰ লগত ৰিলচ বনাই কিনে জীয়াই থাকিব পাৰিছে বাকী আৰু ককাৰ কথানো কিনো ক'ম ক'ব গ'লে বহুত আছে আৰু যিসোপাই ভিডিঅ' বনাইছে প্ৰত্যেকটো ভিডিঅ'ৰ কথাও মানে ক'ব পাৰি কিন্তু বহুত দীঘলীয়া হৈ যাব ভিডিঅ'টি তো যদি পাৰ্ট 2 লাগে কমেণ্ট কৰিব যদি ভিডিঅ'টি চাই কিনে ভাল লাগে লাইক কৰিব যদি নতুন ছাবস্ক্ৰাইব কৰিব আৰু মই আপোনালোকক কৈছোঁ বহুতদিন নিউজ কৰা নাছিলোঁ আজি বহুত দিনৰ মূৰত এনেকুৱা এটা ভিডিঅ' বনাইছোঁ অলপ ধেমেলীয়া টাইপত তো বহুখিনি ভুল ভ্ৰান্তি হ'ব পাৰে তো তাৰ কাৰণে ক্ষমা বিচাৰিছোঁ বাকী চেনেলটি যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তো ছাবস্ক্ৰাইব কৰি দিব যাতে মানে যিটো এটা আয়ত মানে ৰেক্টেংগল টাইপৰ ৰঙা কিছুমান আখৰ আছে সেইটো আপোনালোকৰ মানে বগা হৈ যাব লাগে আৰু কাষত এটা ঘণ্টা বটন আছে সেইটোতো ক্লিক হৈ যাব লাগে মই আকৌ এইবিলাক বুজি নাপাওঁ মুঠতে ৰঙাৰ পৰা সেইটো বগা হৈ যাব লাগে পিছত ই আৰু ডিটো লাগি যাব লাগে বাকী আৰু ভিডিঅ'টি চাই কিনে কেনেকুৱা পালে নিশ্চয় কমেণ্ট এটা দি থৈ যাব লগ পাম এটি নতুন ভিডিঅ'ত নতুন এটি আশাৰ সৈতে আজিলৈ এৰিলোঁ বাই বাবা আউট্ৰটো বজাই দিয়ে আকৌ ভিডিঅ'ৰ বজাইছোঁ ৰ'ব দাদা খাইছিলো জিকা ভুল কম মাংস বেছি জোল ইমান দিনে আছিলে জীৱনৰ বানান ভুল এতিয়া লাইফ কুল দামী ফুলৰ সাফৰ কুল গোটেই গাঁৱত কোনো নাই আমাৰ সমান পাৱাৰফুল এইবাৰ বিহু ফাংচন অকলেই পাতিম আৰু অসমৰ কণ্ঠশিল্পী চবকেই মাতিম আমাৰ গাঁৱৰ ৰাইজৰ কাৰণে গাহৰি এটা কাটিম আৰু যেতিয়ালৈকে গান গাই তেতিয়ালৈকে নাচিম